everyone, good morning. মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। এতিয়া ৰাতিপুৱা শুই উঠিছোঁ, শুই উঠিলে কাম বনত লাগি যাওঁ। আজি দিনটো কি কি কৰোঁ আপোনালোকক দেখাই থাকিম। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ ভিডিঅ'টো কেনে লাগে। আৰু মই দুটা নতুনকৈ মোৰ ফ্ৰক আনিছোঁ। ফ্ৰক ইয়াতো নাইটি বুলি কয় নাজানো আৰু ফ্ৰক টাইপৰ হয় এইটো এটা, আৰু এনেকুৱা আৰু এটা আনিছোঁ। আৰু এটা হৈছে এইটো, পকেট আছে ইয়াত, আৰু লগতে বেল্টটো আছে, আৰু পিছ চাইডে এইটো বুটাম আছে। চিম্পুল হয় কিন্তু পিন্ধাত বহুত আৰাম লাগে। এইটো এটা আৰু এইটো এটা। দামটো লৈছে 150কৈ, কিন্তু বহুত বেছি কমফৰ্টেবল হয়। যিহেতু এতিয়া ইমান বেছি গৰম পৰিছে, গতিকে এনেকুৱা ধৰণৰ কাপোৰ পিন্ধি ভাল লাগে আৰু কমফৰ্টেবল হয়। কাপোৰটো খুব ধুনীয়া আৰু পকেটো আছে, মোবাইল চোবাইল ল'ব পাৰে কাম বন কৰি থাকিলে। কিমান দীঘল দেখাই দিছোঁ মই। এটা বেল্ট আছে আৰু এইটো পকেট। এইপিনে বুটাম আছে। বলক এতিয়া কামত লাগো, কাম বন আৰম্ভ কৰোঁ। এতিয়া ঘৰ ঝাৰু মাৰা হৈ গ'ল আৰু এতিয়া মচিব লৈছে ঘৰ। এয়া ঘৰটো মচি দিওঁ, কাৰণ আজি সোমবাৰ যিহেতু ঘৰটো মচি দিলে ভাল লাগে। তাৰপিছত ধূপ চাকি জ্বলালে সেইটো কাৰণে ঘৰটো ঝাৰু মাৰিলোঁ। এতিয়া ঘৰটো মচি দিওঁ। মচাৰ পিছত চুলি চেম্পু কৰিম আৰু গা ধুম। গা পা ধুই ভগৱানৰ ওচৰত ধূপ চাকি জ্বলাম। কি কি কৰোঁ দেখাই দিম। হৈ গ'ল ৰুম মোচা। এতিয়া গা ধুই আহোঁ, তাৰপিছত ভগৱানক পূজা কৰি আপোনালোকক লগ পাই আছোঁ। দিনটো কি কৰোঁ কি নকৰোঁ দেখাই থাকিম। এতিয়া কাম বন কৰি মেলি ৰেডি হয়, গা ধুই মেলি আহিলোঁ। এয়া চুলি চেম্পু কৰি দিলোঁ আৰু ধূপ চাকিও জ্বলালোঁ ভগৱানৰ ওচৰত। বাকী এতিয়া কিবা এটা খাই লওঁ, তাৰপিছত ব্লাউজ কাটা কাম কৰিম। আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম কেনেকুৱা পাই জনাব। আনিমেই মই নাৰায়ণ লক্ষ্মী মূৰ্তিযোৰ মই আনিব পৰা নাই, সেইকাৰণে শিৱশংকৰ ভোলেনাথৰ মূৰ্তিটোতে মই বৰ্তমান পূজা কৰি আছোঁ। আৰু মই নাৰায়ণ লক্ষ্মী মূৰ্তিযোৰ আনিম, কাৰণ বিশ্বকৰ্মা পূজাৰ কাৰণে বিশ্বকৰ্মা মূৰ্তি আনিব লাগিব, যিহেতু তেতিয়াই বনাব দিম বুলি ভাবি আছোঁ একেলগে। সেইকাৰণে এতিয়া মই এনেধৰণে পূজা কৰিছোঁ। আগতে ৰেণ্ট হাউচত থাকোঁতে মই আপোনালোকক মোৰ পূজা কৰা মন্দিৰটো দেখাই থাকোঁ, কিন্তু আজি নিজৰ ঘৰত অহাৰ পিছত ফাৰ্ষ্ট টাইম দেখাইছোঁ। আৰু নাৰায়ণ লক্ষ্মী যেতিয়া মূৰ্তিযোৰ আনিম তেতিয়া আকৌ দেখাম আপোনালোকক কেনেকুৱা লাগে আমাৰ ভগৱানৰ মন্দিৰটো। মই এটা বস্তু দেখাই দিওঁ আপোনালোকক। আমি ফুৰিব যোৱা ফটোবোৰ এয়া চাফা কৰি আনিলোঁ। এয়া সাগৰত আমি গা ধুওঁতে এইপিনে। তাৰপিছত নেক্সট মই দেখাইছোঁ এইপিনে লগাইছোঁ এয়া। তাৰপিছত এইপিনে এযোৰ ভাটৌ চৰাই মোৰ নিজৰ হাতেৰে বনোৱা আছিলে। তাৰপিছত আকৌ এইপিনে আছে এয়া আমি সূৰ্য মন্দিৰত যাওঁতে উঠা আছিলে এইখন।
তাৰপিছত এইপিনে হৈছে এয়া মোৰ বিয়াৰ ফটো কইনা সাজত এইখন হৈছে আমাৰ ফাৰ্ষ্ট এনিভাৰ্চাৰী পিকচাৰ তাৰপিছত বাকি কেইখন আমাৰ বিয়াৰ পিকচাৰ তাৰপিছত এইপিনে আমাৰ দিল্লীত ফুৰিব যাওঁতে তাজমহলৰ পিকচাৰ আৰু এইপিনে সব আমাৰ বিয়াৰ পিকচাৰ এয়া দৰা অহা সময়ত গেটৰ সন্মুখত যেতিয়া ছাতি ধৰে চাউল ছটিয়াই স্প্ৰে মাৰে তেনেকুৱা মুহূৰ্তৰ পিকচাৰ হয় এইখন মোৰ এনে ফটোশ্বুটৰ হয় তাৰপিছত এইকেইটা মোৰ নিজৰ ফটোশ্বুটৰ হয় এইখন হৈছে যেতিয়া আমাক হোমগুৰিত হোম পুৰিবলৈ বহাই তেতিয়া পিকচাৰ তাৰপিছত আৰু আছে মই দেখাই আছো আৰু আছে এইপিনে এইখন হৈছে মোৰ সেকেন্ড এনিভাৰ্সাৰী পিকচাৰ এয়া এইখন মোৰ সেকেন্ড এনিভাৰ্সাৰী পিকচাৰ এই পিকচাৰখনত বহুত ধুনীয়া লাগিছিলে ফাৰ্ষ্ট এনিভাৰ্সাৰীত মই পিংক কালাৰ লেহেংগা পিন্ধিছিলোঁ আৰু সেকেন্ড এনিভাৰ্সাৰীত মই এযোৰ পেৰট কালাৰ লেহেংগা পিন্ধিছিলোঁ তাৰপিছত এইপিনে এখনো মোৰ ৱেডিং পিকচাৰে হয় তাৰপিছত নেক্সট আৰু ইয়াৰ ভিতৰতো আছে নেকি নাই ইয়াৰ ভিতৰত নাই এইপিনে আৰু মই দেখাই আছো আমাৰ বেডৰুমত আছে বাকিবোৰ আমাৰ বেডৰুমৰ খিনি দেখাই আছো মই বাকি পিকচাৰ আমাৰ বেডৰুমতো আছে ফুৰিব যোৱা পিকচাৰ এইপিনে আমাৰ বেডৰুমৰ ওচৰ যোনটো ৰুম এখন দৰ্জাইদি যাব পাৰি আৰু সেইপিনে মন্দিৰটো আছে বেডৰুমৰ আগৰ ৰুমটোত মন্দিৰটো আছে আৰু এইপিনে আমাৰ বেডৰুমৰ ওপৰতো আকৌ সাগৰত গা ধোৱা পিকচাৰ লগাই থোৱা হৈ আছে এইখন তাৰপিছত আমাৰ বেডৰ আগৰ পিনেও এইটো ফটো ফ্ৰেমৰ পিকচাৰ লগাই থৈছো এইখন হৈছে আমাৰ ফাৰ্ষ্ট এনিভাৰ্সাৰী এইখন হৈছে আমাৰ ফাৰ্ষ্ট এনিভাৰ্সাৰী পিকচাৰ আপোনালোকক কৈছো মই পিংক কালাৰ লেহেংগা পিন্ধিছিলো বুলি এইখন ফাৰ্ষ্ট এনিভাৰ্সাৰী পিকচাৰ আৰু এইখন হৈছে সেকেন্ড এনিভাৰ্সাৰী পিকচাৰ মই পেৰট কালাৰ লেহেংগা পিন্ধিছিলো আৰু এই ঘড়ী থকা ফটো ফ্ৰেমটো আমাৰ ফাৰ্ষ্ট এনিভাৰ্সাৰীত গিফ্ট উঠিছিল গতিকে গিফ্ট উঠা বস্তুটো ইউজ হ'ব লাগে সেইকাৰণে মই ফটো কিখন এই ফ্ৰেমটোতে লগাই থৈ দিছো বাকি এই গডৰেজৰ ওপৰত আমাৰ গডৰেজৰ ওপৰতো পিকচাৰ ৰাখিছো মই যেহেতু থব জেগা নাই সেইকাৰণে জুম কৰি দেখাই দিছো অলপ যেহেতু ওপৰত আছে ধৰিব নোৱাৰিব পাৰে সেইকাৰণে মই জুম কৰি দেখাই দিছো ইয়াতে চাব পাৰে এইখিনি পিকচাৰত সব আমাৰ ডেকা গাভৰু অৱস্থাৰ পিকচাৰ আছে মানে মিষ্টাৰ আৰু মোৰ এইখিনি এই দুখন পিকচাৰ মানে এই গোটেইবোৰ মানে মোৰ চুলি ফাৰ্ষ্ট যেতিয়া ষ্টেট কৰিছিলো তেতিয়া পিকচাৰ হয় চুলি ষ্টেট কৰা আগৰো পিকচাৰ আছে চুলি ষ্টেট কৰা পিছৰো পিকচাৰ আছে মুঠতে গাভৰু থাকোতে বিয়া নোহোৱা আগৰ পিকচাৰ এখিনি তো ধুনীয়াকৈ সাফা কৰি মই ফ্ৰেম কৰি আনিছো এতিয়া বাৰু দুবাৰে চুলি ষ্টেট কৰিলো আগৰ ফাৰ্ষ্ট টাইম চুলি ষ্টেট কৰোতে হ্যা পিকচাৰ আছিল আৰু এতিয়া বাৰু আকৌবা কৰিলো দুবাৰ হল এতিয়ালৈকে চুলি ষ্টেট কৰা তো গডৰেজৰ ওপৰতে এনে ধৰণে ৰাখিছো কাৰণ এই গডৰেজৰ ওপৰত যোনখন কাপোৰ দি থৈছো ন ফেন চলালে মানে এই ওপৰ সিলিঙি ফেনখন চলালে মানে কি হয় কাপোৰখন উৰি উৰি যায় সেইকাৰণে ভাবিলো ফটো ফ্ৰেম কিটা থবও জেগা নাই গডৰেজৰ ওপৰতে থোৱাও হয় আৰু কাপোৰখনো ধুনীয়াকৈ বতাহত উৰি নাযাব সেইকাৰণে সেফটি কৰি মই গডৰেজৰ ওপৰতে থৈ দিছো মানে ফটো ফ্ৰেম দুটা আৰু এইপিনেও আছে আমাৰ ড্ৰেছিঙৰ ওপৰতো আছে চাব পাৰে এই দুপা ফুলো আছিলে মোৰ এনিভাৰ্সাৰীত উঠাই আছিলে বাৰু তাৰপিছত ড্ৰেছিঙৰ ওপৰতো মই পিকচাৰ ৰাখিছো চাওক এইটো ফটো ফ্ৰেমত গোটেই আমাৰ কাপলছ ফটোবোৰ আছে মানে আমি ক'বাত ফুৰিব যোৱা বা এনিভাৰ্সাৰী তেনেকুৱা ফটোবোৰে আছে কাপলছ ফটোবোৰ আছে বেছিকৈ মিলাই মেলি থৈ দিছো আৰু তাৰপিছত আৰু এডাল দেখিছে ন এডাল খাৰু ষ্টেণ্ড হয় এডাল মোৰ নিজৰ হাতেৰে বনোৱা খাৰু ষ্টেণ্ড হয় মানে এইটো এনেকৈ খুলিব পাৰি খুলি ইয়াতে খাৰু ভৰাই ৰাখিব পাৰি ভৰাই তাৰপিছত আকৌ এইটো লগাই ৰাখিব পাৰি এনেকৈ আৰু মই যেহেতু আৰ্টিফিচিয়েল খাৰু বহুত বেছি নিপিন্ধো মানে খাৰুৱে নিপিন্ধো বাৰু ঘৰত থাকিলে সেইকাৰণে আৰ্টিফিচিয়েল খাৰুবোৰ কিনা নহয় আৰু যি সোণৰ খাৰু আছে বিয়াত লোৱা দুজোৰ তিনজোৰ সেইবোৰ সোণৰ খাৰুটো এনেকৈ মানে ষ্টেণ্ডত সন্মুখত ওলমাই ৰাখিব নোৱাৰে সেইকাৰণে ষ্টেণ্ডডাল খালী আছে যদি পিছলৈ আৰ্টিফিচিয়েল খাৰু কিনো তেতিয়াহ'লে মই ইয়াতে খাৰু ওলমাই ৰাখিম এতিয়া বৰ্তমান এডাল এনেকৈ ওলমাই ৰাখিছোঁ ড্ৰেছিংখনৰ সন্মুখতে আৰু এই ড্ৰেছিঙৰ আইনাখন ঢাকি ৰখা এটা কাহানী আছে এয়া ড্ৰেছিঙৰ আইনাখন এনেকৈ মই কাপোৰ পৰ্দা দি ঢাকি ৰাখিছোঁ একচুৱেলি ঢাকি ৰখা কাৰণ হ'ল যেহেতু আমাৰ বিছনাখন আছে এনেকৈ আছে যেহেতু বিছনাখন
যেহেতু আমাৰ বিছনাখন এইটো সাইডত আছে আমাৰ এইপিনে মানে পূব দিশ হয় এইপিনে সেইকাৰণে আমাৰ বিছনাখন এনেকৈ ৰাখিছোঁ আৰু যেতিয়া আমি ৰাতি বিছনাত এনেকৈ শুই থাকিলে মানে বিছনাখনৰ চিধা চিধি ড্ৰেছিংখন আছে তো ড্ৰেছিঙৰ আইনাত মানে দেখি থাকোঁ নিজকে আৰু চবেই কৈছে এনেকৈ শুৱা যেতিয়া বিছনাত শুই থকা যায় ড্ৰেছিঙৰ আইনাত দেখি থাকিব নাপায় বুলি কৈছে আৰু নাপায় বুলি কোৱাৰ কাৰণে মই মানে ড্ৰেছিঙৰ আইনাখনত এখন পৰ্দা লগাই দিলোঁ যাতে আমি ৰাতি শুলে ঢাকি ৰাখিব পাৰোঁ আৰু এতিয়াও ঢাকি ৰাখিছোঁ যিহেতু এটা প্ৰয়োজন হ'লে পৰ্দাখন কুচাই পেলাই তেতিয়া ইউজ কৰোঁ তেনেকুৱা ইফালে আলনা তাৰপিছত এইপিনে চাব পাৰে আপোনালোকে মই ফ্ৰিজৰ ওপৰতো ফটো ফ্ৰেম ৰাখিছোঁ ইয়াতে এইটো ফটো ফ্ৰেমত দেখাই দিছোঁ আমাৰ ফেমিলি আছে পূৰা ইয়াত আছে মোৰ এই সৰু ল'ৰাটো হৈছে মোৰ ভতিজা ভাইটি ল'ৰা তাৰপিছত আছে মা তাৰপিছত মই আছোঁ তাৰপিছত দেউতা তাৰপিছত ভাগিন ময়ূৰী তাৰপিছত আকৌ মই তাৰপিছত বা ভিনদেউ ভাগিন মানে ময়ূৰী ভাগিন আৰু মই বা আৰু ভতিজা জিত তাৰপিছত এই মোৰ চব ফ্ৰেণ্ড হয় মানে বিয়াত ৰাতি আছিলে আৰু এইফালে ভাইটি অমৰদা মোৰ ৰাখি পিন্ধোৱা দাদা দীপ নৱদা তাৰপিছত এইখন মোৰ ছিংগল ফটো আৰু ইয়াতে মই ফ্ৰিজৰ ওপৰতে কিবাকিবি ৰাখিও থৈছোঁ সেইকাৰণে ফটোখন ঢাক গৈ আছে তেনেকৈ তো এনেধৰণে ফটোবোৰ লগাই ৰাখিছোঁ আৰু এইপিনে এইটো মই ঘড়ীটো এনেকৈ ৰাখিছোঁ পৰ্দাতে লুকাই আছে বাকী ক'ত দিম ক'ত নিদিম সেইটো মানে ভাবিব পৰা নাই সেইকাৰণে এইখন পিকচাৰ আমাৰ একদম ফাৰ্ষ্ট ভাল পাই থকাৰ পিকচাৰ হয় মানে যেতিয়া আমি কামাখ্যা মন্দিৰত গৈছিলোঁ তেতিয়া পিকচাৰ হয় এতিয়া ৰুমটো মাত্ৰ অলপমানহে ডিচিপ্লিন হৈছে আৰু বহুত সজাব মেলিব আছে ৰুম এইপিনে এইটো ঘড়ী এইটো ৰুমত ৰাখিছোঁ মই এনেকৈ এইটো নৌ টিক টিক ঘড়ী হয় ইয়াৰ চাউণ্ড একেবাৰে নাই কিন্তু আমাৰ বেডৰুমত যোনটো ঘড়ী আছে সেইটো কিন্তু চাউণ্ড আছে কিন্তু এইটো ঘড়ী একেবাৰে চাউণ্ড নাই নৌ টিক টিক ঘড়ী হয় এইটো এতিয়া মই গা পা ধুই আহিলোঁ এতিয়া টাইমটো হৈ যায় 11:30 এতিয়া কিবা এটা খাই লওঁ তাৰপিছত ব্লাউজ কাটা কাম কৰিম আপোনালোকক মই মোৰ পূৰা ৰুমটো কৰালোঁ ৰুমটো বুলি নহয় যিবোৰ মোৰ ফটো চাফা কৰি ৰাখিছিলোঁ এতিয়া লগাইছোঁ সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ মোৰ ফটোবোৰ কেনেকুৱা পাইছে জনাব আৰু এতিয়া ঘড়ীটো দেখাই দিলোঁ আপোনালোকক 11:30 হৈছে গতিকে এতিয়া মই কিবা এটা খাব যাওঁ যিহেতু ধূপ চাকি জ্বলাই ভগৱানক পূজাও কৰিলোঁ কিবা এটা খাব যাওঁ তাৰপিছত মই ব্লাউজ কাটিম আৰু চিলোৱাত লাগিম সেইখিনি আপোনালোকক দেখাম সম্পূৰ্ণ ভিডিঅ'টো চাই দিব তো এতিয়া খাই মেলি আহিলোঁ আৰু এতিয়া বহি লৈছোঁ তাইৰ ওচৰতে এতিয়া ব্লাউজটো কাটো বুলি ভাবিছোঁ গতিকে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম বুলি কৈছিলোঁ যিহেতু সেইকাৰণে আপোনালোককো দেখাম বুলি ভাবিছোঁ 34 সাইজৰ ব্লাউজ কাটিম সেইটো কাৰণে এইখিনি 34 সাইজৰ ৰাইচ দিছোঁ এইটো কাপোৰৰ পিচটো মেইন কাপোৰৰ পিচটো এইটো আৰু তলত দিয়া কাপোৰটো এইটো ইনাৰ কাপোৰটো তাৰপিছত এইটো কাটি হোৱাৰ পিছত আকৌ এইখিনি পিংক কালাৰ কাপোৰখিনিও কাটিবলৈ আছে মোবাইলটো ধুনীয়াকৈ টেবুলত ৰাখি থৈছিলোঁ কিন্তু টেবুলৰ পৰা পৰি গ'ল মোবাইলটো গতিকে এতিয়া ব্লাউজৰ জোখমাখখিনি মই লৈ লওঁ তাৰপিছত কাটা সময়ত আপোনালোকক দেখাইছোঁ এতিয়া ব্লাউজ পিচটো কাটি হৈ গ'ল এতিয়া মেচিনত বহো ব্লাউজটো চিলাবৰ কাৰণে আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ